guys, welcome to Education for You and welcome to the third model paper for Assam exams. Aro yat ami discuss korim general knowledge ba GK questions kisuman aro ei questions bor hokulo bilak competitive exam or karone important hoy, not only for upcoming Assam TET, it's also important for Assam police exam, tar pisot APSC exam, logote jikono junior assistant hok ba apunar SSC exam hok. সকলো এক্সামৰ কাৰণে কি হ'ব প্ৰযোজ্য জেনেৰেল নলেজৰ কুৱেশ্যন চ' লেটছ ষ্টাৰ্ট দ্য ক্লাছ ফাৰ্ষ্ট কুৱেশ্যন ইজ আৰ্থ ইজ এ ভেৰি বিগ মেগনেট ইন উইচ ডাইৰেকশ্যন ডাজ ইটছ মেগনেটিক ফিল্ড এক্সটেণ্ড অ'কে চ' পৃথিৱীখনক এটা ডাঙৰ মেগনেট হিচাপে কি কৰা হয় ধৰা হয় আৰু কোনটো ডাইৰেকশ্যনত এই মেগনেটিক ফিল্ড ইয়াৰ যিটো চুম্বকীয় আকৰ্ষণটো কোনফালে গতি কৰে অপশ্যন দিয়া আছে ইষ্ট টু ৱেষ্ট, ৱেষ্ট টু ইষ্ট, নৰ্থ টু চাউথ, চাউথ টু নৰ্থ আৰু ইয়াৰ কাৰেক্ট আনচাৰ হ'ব নিশ্চয় গম পাইছে এণ্ড দেট ইজ নাম্বাৰ ডি চাউথ টু নৰ্থ অ'কে আপোনাৰ চাউথৰ পৰা নৰ্থলৈকে কি হয় গতি কৰে ফ্ৰম চাউথ টু north so the magnetic field of the earth moves from south to north next question drying oils contain a fairly large proportion of jibila dry jitu ami oil jitu drying oil boli pa mane ami dry korilo after using it mane ki boli ko etu apni jitia ami ki bata bostu banau tetia ki hoi jay large proportion of ki thake tate saturated fatty acids unsaturated fatty acids are fats proteins ইয়াৰে কোনটো কাৰেক্ট আনচাৰ হ'ব আৰু দেট ইজ নাম্বাৰ বি চ' ড্ৰাই অইলত কি থাকে আনচেটুৰেটেড ফেটি এচিডছ থাকে হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স অ'কে হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স কোনে ফৰ্মুলেট কৰে হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স ৱাজ ফৰ্মুলেটেড বাই ইউ এন চি টি এ ডি এছিয়ান বি আই বি আৰ ডি ইউ এন ডি পি So, this is the correct answer hobo, and that is number D, UNDP, United Nations Development Program, which is full form of UNDP, United Nations. So, United Nations Development Program, what do we do? Human development, our manabar, jitu bikakhar, husakankhar, index, mane husakankhar, boli ko hai, hey, to ki kore, formulate kore UNDP. Very important question. ইনইফেক্টিভ ষ্টেজ অফ মেলেৰিয়া মেলেৰিয়াৰ কোনটো ষ্টেজক ইনইফেক্টিভ বুলি কোৱা হয় সেইটো ষ্টেজত থাকিলে কি নহয় আপোনাৰ ইফেক্ট নহয় বেছি চ' সেইটো কোনটো ষ্টেজ হ'ব দেট ইজ নাম্বাৰ অপশ্যন দি আছে মেৰজাইট গেমেটোকাইট ৰিং ষ্টেট স্পৰজাইট এণ্ড কাৰেক্ট আনচাৰ কি হ'ব দেট ইজ নাম্বাৰ ডি স্পৰজাইট এইটো ষ্টেজত কি হয় ইনইফেক্টিভ হৈ থাকে অ'কে চ' মাইকি এনফিলিছ মহে কামুৰিলে কি হয় মেলেৰিয়া ৰোগ বিয়পে আৰু সেই যিটো মহ মাইকী যিটো ফিমেল যিটো এনফিলিছ মহ যিটো আছে সেইটোৱে কি কৰে প্লাজমডিয়াম নামৰ এটা পেৰাচাইট হয় যিটো সহযোগীজীৱী বুলি কোৱা হয় সেইটো কঢ়িয়াই আৰু সেইটো কি কৰে এটা এগৰাকী ব্যক্তিৰ পৰা আন এগৰাকীলৈ কি কৰে ট্ৰান্সফাৰ কৰে অ'কে চ' যেতিয়া এই প্লাজমডিয়াম বুলি যিটো পেৰাচাইট আছে পেৰাচাইট সহজীৱী বুলি কোৱা হয় এইটো অ'কে প্লাজমডিয়াম পেৰাচাইট এইটো এইটো পেৰাচাইটটো যেতিয়া এগৰাকী ব্যক্তিৰ গাত থাকে আৰু এতিয়া যিটো ফিমেল এনফিলিছ মহে যদি কামোৰে তেতিয়া সেই মহটোৱে এইটো হেৰিটো কি কৰে পেৰাচাইটটো কেৰি কৰি পেলাই তেওঁ ব্লাডত লৈ যায় আৰু আগৰ বেলেগ এগৰাকী মানুহক যদি কি কৰে এটেক কৰে মানে বাইট কৰে তেতিয়া কি হ'ব তেওঁ তাতে এই পেৰাচাইটটো গুচি যাব প্লাজমডিয়াম পেৰাচাইট চ' এই প্লাজমডিয়াম পেৰাচাইটটোৰ ফলতে মেইনলি কি হয় মেলেৰিয়া হয় হু ছে ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচি আৰ জাষ্ট লাইক আ চেক অন বেংক পেবল এট দ্য কনভেনিয়েঞ্চ অফ দ্য বেংক চ' কোনে কৈছিলে এইটো কথা ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিবিলাক বেংকৰ চেকৰ নিচিনা হয় যে বেংকে কি কৰিব লাগিব এইটো তেওঁ কি কৰিব লাগিব তেওঁ কাষ্টমাৰক উভতাই দিব লাগিব আৰু এইটো বেংকৰ সুবিধা অনুযায়ী তেওঁলোকে কি কৰিব লাগিব এইটো কাষ্টমাৰক দিব লাগিব ঠিক তেনেকৈ ডাইৰেক্টিভ প্ৰিন্সিপলছ অফ ষ্টেট পলিচিবিলাকো কিছুমান ষ্টেট পলিচি যিবিলাক চিটিজেনছৰ কাৰণে বনোৱা হয় আৰু চিটিজেনছৰ কাৰণে কোনে এই ডাইৰেক্টিভ প্ৰিন্সিপলছবিলাক ফ'ল' কৰিব লাগিব গভৰ্ণমেণ্টে ফ'ল' কৰিব লাগিব আৰু চিটিজেনছক সেই কনভেনিয়েঞ্চবিলাক দিব লাগিব চ' দিজ আৰ দ্য অপশ্যনছ কোনে কৈছিলে এন জি ৰাংগা পণ্ডিত নেহৰু কে টি শ্বাহ বি আৰ আম্বেদকাৰ
and correct answer হব number D B R Ambedkare কইছিলে the red orange and yellow colors of leaves are due to কিহৰ কাৰণে red orange আৰু yellow color হয় leaves বিলাকৰ and that is these are options to lignins carotenoids aldehydes and tannins সাইটা কোনটো কারেক্ট আনসার হবো দ্যাট ইজ নাম্বার বি ওকে সো পাতত কি থাকে এটো এটা ক্যারটো ক্যারোটেনয়েডস বলি এটা বস্তু থাকে আর যেটোর কারণে কি হয় লিভস বিলাকৰ কালারটো চেঞ্জ হয় রেড অরেঞ্জ আর ইয়েলো হৈ যায় দ্য স্টেট হুইচ হ্যাজ রেজিস্টার্ড দ্য হাইয়েস্ট পপুলেশন গ্রোথ রেট অ্যাকর্ডিং টু 2011 সেন্সাস কোনটো স্টেটে হাইয়েস্ট গ্রোথ রেট পাইছে সিকিম কেরালা উত্তরপ্রদেশ নাগাল্যান্ড সো 2011 সনের সমীক্ষা অনুসরি সবতকে বেশি জনসংখ্যার ঘনত্ব হাইয়েস্ট পপুলেশন সরি পপুলেশন গ্রোথ রেট পপুলেশন বৃদ্ধি কত বেশি হয়েছে অ্যান্ড দ্যাট ইজ নাম্বার সি উত্তরপ্রদেশ সবচেয়ে বেশি পপুলেশন গ্রোথ হয়েছে তহরা ইজ দ্য সেক্রেট বুক অফ তহরা কার এখন পবিত্র গ্রন্থ হয় ধর্মীয় গ্রন্থ জুডাইজম জরোস্ট্রিয়ানিজম কনফুসিয়ানিজম Taoism aro correct answer kuntu hobo nichche gom paise and that is number A Judaism so it will like Jewish ase ihudi hokol te loke jikhon dharma granth ase Jewish bilakor ekhono Judaism boli ekhono naam ei Judaism bilakor ekhono ase dharma granth kon tohara Zoroastrianism bilakor hoise apunar Zend Avesta boli koy hoy okay Zend Avesta hoise Zoroastrianism or sacred book eti apunar loke ei duta sai palai mok kobo Confucianism aro Taoism or sacred book dutta ki ki hoy then the disease that kills more people than lung cancer as a consequence of air pollution lung cancer otko beshi koi jun jibile jitu bemar manu more hetu ki hor karone hoy hetu kuntu bemar aru hetu air pollution karone mainly hoy and these are options heart attack chronic bronchitis asthma and emphysema it sarita kuntu kai janse that is number d emphysema boli disease to লাং কেঞ্চাৰতকৈ বেছি এই ডিজিজটো হ'লে মানুহ মৰে আৰু এয়াৰ পলিউশ্যন আৰু স্মকিঙৰ কাৰণেও হয় মেইনলি এইটো পেনিনচুলাৰ ইণ্ডিয়া হেজ আ ফলিং জ'নেল চইল টাইপ চ' পেনিনচুলাৰ ইণ্ডিয়াত কোনটো টাইপছ অফ চইল থাকে এলোভিয়েল ৰেড চইল ফৰেষ্ট চইল চেলাইন চইল অ'কে চ' পেনিনচুলাৰ ইণ্ডিয়াৰ যে আপোনাৰ যিটো আমাৰ চাউথ ইণ্ডিয়া যিটো ট্ৰায়েংগলৰ শ্বেপ যিটো এইটো পেনিনচুলাৰ ইণ্ডিয়া বুলি কোৱা হয় আৰু এইটো এই পেনিনচুলাৰ ইণ্ডিয়াত কি টাইপৰ চইল আছে দেট ইজ ৰেড এণ্ড য়েল্ল' চইল দ্য মষ্ট ডেন্সলি পপুলেটেড ষ্টেট ইন ইণ্ডিয়া কোনটো ষ্টেটত সবচে বেছি জনসংখ্যাৰ ঘনত্ব বেছি তামিলনাডু কেৰালা উত্তৰ প্ৰদেশ ৱেষ্ট বেংগল এণ্ড ডেফিনেটলি নাম্বাৰ ডি ৱেষ্ট বেংগল হৈছে কাৰেক্ট আনচাৰ ইয়াত সবচে বেছি জনসংখ্যাৰ ঘনত্ব ডেন্সিটিটো বেছি ফাৰ্ষ্ট স্পীকাৰ অফ লোকসভা লোকসভাৰ প্ৰথম স্পীকাৰ কোন আছিলে জি ভি মবলংকৰ এছ ৰাধাকৃষ্ণন স্বামী আনন্থ স্বায়নাম আয়েংগাৰ আৰু চৰ্দাৰ হুকম সিং চ' কাৰেক্ট আনচাৰ হ'ব নম্বৰ এ জি ভি মবলংকৰ আছিলে ফাৰ্ষ্ট স্পীকাৰ অফ লোকসভা দ্য টিচাৰ অফ গৌতম বুদ্ধৰ টিচাৰ কোন আছিলে পাতঞ্জলি পাণিনি আলাৰা কালামা কপিলা চ' গৌতম বুদ্ধৰ টিচাৰ কোন আছিলে নম্বৰ চি আলাৰা কালামা আছিলে তেওঁৰ টিচাৰ ফাৰ্ষ্ট বেংক টু ইণ্ট্ৰডিউচ এ টি এম টু দ্য ৱৰ্ল্ড ইট ৱৰ্ল্ডলৈ এ টি এম ইণ্ট্ৰডিউচ কোনে কৰিছিলে কোনটো বেংকে চিটি বেংক হংকং বেংক ষ্টেণ্ডাৰ্ড চাৰ্টাৰ্ড বেংক বেংক অফ ইণ্ডিয়া এণ্ড দেট ইজ বেংক অফ আমেৰিকা চৰি এণ্ড দ্য আনচাৰ ইজ নম্বৰ এ চিটি বেংকে প্ৰথম ইণ্ট্ৰডিউচ কৰাইছিলে গোটেই ৱৰ্ল্ডখনক কি এই এ টি এমৰ এণ্ড 1969ত এইটো কি কৰা হৈছিলে ইণ্ট্ৰডিউচ কৰা হৈছিলে The iron and steel plant in Bihar is located in Vijayanagar, Visakhapatnam, Bokaro, Bumpur. So, jitu Bihar iron and steel plant ase etu kuntu jagar ase Bokaro ase. Then ultimate source of energy in a hydroelectric power station. So, hydroelectric power station or jitu ultimate source of energy etu ki hoy? Electrochemical energy of water, solar energy, potential energy of water, kinetic energy. Aru iyare hoise number B to correct and solar energy ultimate energy hisape ki kora hoy poriboni hydroelectric power station bilak dhara hoy. Union Carbide India Limited manufactured essentially কি মেনুফেকচাৰ কৰে ইউনিয়ন কাৰ্বাইড ইণ্ডিয়া লিমিটেডে লেডাৰ গুডছ হেভি ৱাটাৰ পেট্ৰকেমিকেলছ ফাৰ্টিলাইজাৰ্ছ এণ্ড দেট ইজ নম্বৰ চি পেট্ৰকেমিকেল মেনুফেকচাৰ কৰে হোৱাট টাইপ অফ মিৰাৰ ইজ ইউজ ইন ভিউ ফাইণ্ডিং মিৰাৰ অফ এ ভেহিকল চ' গাড়ীবিলাকত যিখন আইনা লগোৱা হয় সেইখন কি টাইপৰ হয় পেৰাবলজিয়েল কনভেক্স মিৰাৰ প্লেন মিৰাৰ কনকেভ মিৰাৰ এণ্ড দেট ইজ নম্বৰ বি কনভেক্স মিৰাৰ ইউজ কৰা হয়
we receive sunlight on earth's surface ami sunlight pao what type of light beams are there so jibila sunrise sun rays ahe amata kenuka dhoronor hoy diverging random parallel converging aro that is number niche gome baise apuni number c parallel hoy so ji ami sun rays pao sunor pora hetu parallel hi ahe okay e parallel hi e rays bila prithibit ki kore pore author of this book pakistan beyond the crisis of the state kune likhisile option jese mg akbar Khurram Iqbal Maleha Lodhi Amir Mir and that is number C Maleha Lodhi likhisile author of Pakistan Beyond the Crisis State egora ke Pakistani author so these are some important questions aji karane aru ami apunalok daily dibor chesta korim so dekha korisu apunalake amar ei ji model paper or ami jitu era series start korisu apunalok ভাল পাইছে ইয়াৰ পৰা নিশ্চয়কৈ নিশ্চয়কৈ আপোনালোকে বহুতখিনি শিকিব পাৰি আছে জেনেৰেল নলেজৰ কথা চ' আমি আগলৈ এনেকুৱাকৈ চলাই যাম বুলি ভাবিছোঁ যিমান পাৰোঁ যাতে আপোনালোকৰ সকলোবিলাক পৰীক্ষাতে আপোনালোকে জিকে বুলি জিকে চাবলৈ হ'লে এইবিলাক এই মডেল পেপাৰবিলাক চাই গ'লে আপোনালোকে কামত আহিব অ'কে চ' ছেপাৰেটলি এক্সামৰ কাৰণে আমি দি আছোঁ এতিয়া টেটৰ কাৰণে দিছোঁ এতিয়া আসাম টেট পুলিচৰ কাৰণে ছেপাৰেটলি যদি আপোনালোকক লাগে ছেপাৰেট ছিৰিজ এটা কমেণ্ট কৰি জনাব পাৰে যিসকলে দিব বিচাৰিছে আসাম পুলিচ চ' কমেণ্ট কৰি জনাব আমি নিশ্চয়কৈ আপোনালোকৰ কাৰণে ব্যৱস্থা ল'ব চেষ্টা কৰিম চ' ভিডিঅ'টো চাই যদি ভাল পাইছে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এডুকেশ্যন ফৰ ইউ আৰু নটিফিকেশ্যন বেলটো প্ৰেছ কৰি দিবলৈ নাপাহৰিব আৰু ইয়াৰ PDFৰ কাৰণে আপোনালোকে আমাৰ টেলিগ্ৰাম চেনেলত জইন কৰক লিংকটো ডেছক্ৰিপশ্যন বক্সত দিয়া আছে থেংক ইউ